তো বহুত দিনৰ পাছত ভিডিঅ' বনাই আছোঁ একচুৱেলি সদায় ভিডিঅ'টো মোৰ এনেকুৱা হয় মানে বহুত দিনৰ পাছতে বনোৱা হয় বহুত দিন গেপ হৈ গৈ আছে মোৰ ভিডিঅ'বিলাক সদায় মই ভিডিঅ' বনাম বুলি প্লেন কৰি থাকোঁ লাষ্টত নাই কিবা নহয় কিবা মানে নহয়গৈ মানে একদম পূৰা এলাহ মানে কিবা নহয় কিবা মানে হয় আৰু মানে প্ৰব্লেম তো আজি বতৰটো মজা ওলাই আহিছোঁ আৰু বহুত দিন যিহেতু ভিডিঅ' বনোৱা নাই বোলো আজি বনাব লাগিব তো লাষ্ট ভিডিঅ'টো কেইটামান কমেণ্ট আহিছিলে যে মোৰ ভিডিঅ' কিয় দিয়া দেৰি হৈ আছে আচলতে মোৰ এক্সাম হৈ আছিলে চ' এক্সামৰ কাৰণে ভিডিঅ' দিয়া অলপ লেট হৈ আছিলে তাৰ পাছতে বাইকখন বেয়া হ'ল বাইকখন বেয়া হোৱা মানে বহুত খাতৰাকৈ বেয়া হৈ গ'ল স্ক্ৰীণত দেখা পাইছে এনেকৈ মানে মোৰ ফিউল টেংকটো প্ৰথম লিক কৰি গ'ল বহুত দিন বাইকখন চলোৱা নাছিলোঁ ফিউল টেংকটোত তেলৰ লগত ক'ৰবাত তেল ভৰাওঁতে পানী সোমাই গ'ল পানী সোমাই ফিউল টেংকিটো মোৰ ফুটি গ'ল ফুটি এনেকৈ পূৰা লিক কৰি আছে লিকটো মাৰিবলৈ এঠাইত লৈ গ'লোঁ তাত লিকটো মৰোৱা হৈ গ'ল লিকটো মৰোৱাৰ পাছত এখন পূৰা ফিটিং কৰি দুদিনমান চলোৱাৰ পাছত আকৌ বেমাৰ আহিলে বেমাৰ মানে কি যিখিনি তেলৰ লগত মামৰ হৈ গৈছিলে ন তো সেইখিনিয়ে মানে মোৰ ফিউল পাম্পটো বেয়া কৰি দিলে ফিউল পাম্পটো বেয়া হোৱাৰ লগে লগে মানে কি ষ্টাৰ্ট নোহোৱা হ'ল ওচৰৰ এজন দাদাই মানে মোক ডাইৰেক্টকৈ বনাই দিলে ডাইৰেক্টকৈ বনাই দিয়াৰ পাছত FI-টো জাম হৈ গ'ল পূৰা এনেকৈ কেইবাদিন গ'ল মানে প্ৰায় মাহমান তেনেকৈয়ে চলিলে বনাই আনো দুদিনমান চলা আকৌ বেয়া হৈ যায় বেয়া হয় মানে কি জামটো গুচি যায় ডাইৰেক্ট কৰি থোৱা আছিলে কাৰণে মোৰ এখন MT-15 BS4 হয় মোৰ কাৰণে মানে কি ইয়াৰ পাৰ্টছখিনি পটককৈ এভেইলেবল নহয় BS6 পাই যায় কিন্তু BS4 ফিউল পাম্পটো পটককৈ পোৱা নাছিলোঁ যোৰহাট তেজপুৰ লখিমপুৰ চবতে কণ্টেক্ট কৰিলোঁ কিন্তু পোৱা নাছিলোঁ লাষ্টত অৰুণাচলৰ ইটানগৰত পালোঁ ইটানগৰৰ পৰা আনি ইয়াত যিটো এতিয়া ফিউল পাম্পটো নতুন লগালোঁ ফিউল পাম্পটো নতুন কৰাৰ পাছত FI-টো পূৰা ক্লিন কৰা হৈ গ'ল তাৰপাছত এতিয়া বাইকখন পূৰা ঠিক ঠাক হৈছে মানে তেতিয়া পূৰা আগৰ নিচিনা ফালিব পৰা হৈছে পূৰা জুচটো আহি গৈছে আগতে জাম হৈ থাকোঁতে নাযায় মানে একদম কেইবাটাও ভিডিঅ' শ্বুট কৰিছিলোঁ কিন্তু মানে এলাহৰ কাৰণে এডিট কৰিবলৈ থাকি গ'ল মানে লাষ্ট 15 আগষ্টৰ ৰাইডটো দিছিলোঁ তাৰপাছত আৰু দুটামান ভিডিঅ' শ্বুট কৰিছিলোঁ কিন্তু এইকেইটা ভিডিঅ' মানে পাব্লিছ নহ'লগৈ আৰু নহয়গৈ মই জানো বৰ এলাহ মানে ভিডিঅ'টো লগে লগে শ্বুট কৰি যদি লগে লগে এডিট কৰি দিয়া হয় তেতিয়া মানে ভিডিঅ' পৰা যায় কিন্তু মানে দুদিনমান যদি গেপ হৈ যায় ন এডিট কৰিবলৈ বৰ মেলা লাগে মানে মোৰ কাৰণে মানে ভিডিঅ' বহুত লেট হৈ আহি আছিলে আজি বোলো না কিবাকৈ ভিডিঅ'টো বনাব লাগিব ভিডিঅ'টো বনাওঁ বুলি আহি আছোঁ অলপ ওলাই ক'ত যাওঁ কি কৰোঁ তেনেকুৱা কোনো প্লেন নাই তো ওলাই আহি আছোঁ বাইকখনত নতুনকৈ দুটামান মডিফিকেশ্যন কৰিছোঁ মডিফিকেশ্যন মানে কি যিটো লিভাৰ গাৰ্ডটো লগাইছোঁ ফ্ৰেঞ্চ স্লাইডাৰটো লগাইছোঁ এইকেইটাতো মানে মডিফাইড নকৰে এইকেইটা নতুনকৈ ইনষ্টল কৰা হৈছে বাকী MT-15তো ইঞ্জিনটো চব বঢ়িয়া হয় মোৰ নিজৰ মূৰ্খামিৰ কাৰণে মানে এইটো বেমাৰটো হৈছিলে বাইকখনত উপায় নাই আৰু তো বহুত দিনৰ পাছত বাইকখন সঁচাকৈ মানে ফালিব পাৰিছোঁ বহুত দিন এনেকৈ খোলাকৈ চলাব পৰা নাছিলোঁ মানে লগাম বুলি ভাবিছিলোঁ কিন্তু ৰাস্তাটো যিহে মানে খলা বমা গাঁত আছে তো টপ এণ্ড লগাবলৈ গৈ মই নিজে টপ হৈ যাম চ' সেইকাৰণে টপ এণ্ডটো নলগাওঁ আৰু গৈছে পিকআপটো পূৰা আগলৈকে চেম ঘূৰি আহিছে মোৰ চেঞ্জ পকেটটো চেঞ্জ কৰিব হৈ আছে তো এইটো চেঞ্জ কৰাৰ পাছত পূৰা টিপ টপ হৈ যাব এইটো চেঞ্জ কৰিব লাগিব খুব সোনকালে এইবোৰখিনি চেঞ্জ কৰি বাইকখন পূৰা বনাই পেলাম আৰু দুটামান বস্তু অৰ্ডাৰ কৰা আছে তো এইখিনি আহি আছে এইখিনি লগাই দিলে বাইকখন পূৰা চেক্সি হৈ পৰিব বাকী বাইকখনৰ POVটো কেনেকৈ আহি আছে মানে লিভাৰ প্ৰটেক্টৰ দুটা লগোৱাৰ পাছত এইটো চাইডে মানে বৰষুণ দিলে পূৰা সেইকাৰণে ভিজি আছে আমাৰ ফালে বৰষুণ দিয়া নাই কিন্তু এইটো চাইডত পূৰা বৰষুণ দিলে মানে ঘৰটো পূৰা ঠাণ্ডা হৈ আছে পূৰা ৰ'দ দি দিলেও বেয়া লাগে বেছি পূৰা হাত চাতবিলাকটো মোৰ পূৰা ক'লা হৈ গৈছে মানে ৰ'দত ঘূৰি ফুৰা হয় কাৰণে ক'লা হৈ গৈছে বাইকখনৰ ফ্ৰণ্টৰ পৰা লুকছটো দেখাই দিছোঁ ফ্ৰেম স্লাইডাৰটো লগোৱাৰ পাছত আৰু এই গাৰ্ড দুটা লগোৱাৰ পাছত বাইকখনৰ লুকছটো অলপ হেভি হৈ পৰিছে বাকী ভাবি আছোঁ আৰু খুব সোনকালে আৰু দুটামান বস্তু ইনষ্টল কৰিম বুলি চাওঁ কি হয় সোনকালে ফেচটো অলপ বেলেগ লুক দিব ট্ৰাই কৰিম ভাবি আছোঁ মই মডিফাইটো দিম বুলি ফেচটোত চাওঁ কি হয় বহুত দিন কোৱাই নাছিলোঁ চাওঁ কি হয় বুলি তো চাওঁ কি হয় চিনাকি মানুহ এজন যোৱা লিখা দেখা পালোঁ অ'কে বিতুপন দাক লগ পালোঁ বিতুপন দা এটা জেগাত আহিছে আচ্ছা আইয়া পূৰা ছেটআপত ৰেডি মটো ব্লগ আজি কাৰ ব্লগ হ'ব কাৰো মতে হয় বৰ্তমান আমি আহি আছোঁ এতিয়া মাধৱদেৱ কলাক্ষেত্ৰলৈ যিটো বনি আছে আপোনালোকে দেখিবলৈ পাইছে কমপ্লিট হোৱা নাই বাৰু টাইম লাগিছে অলপ আণ্ডাৰ কনষ্ট্ৰাকশ্যন সোনকালে হ'ব আৰু ইয়াতে মই ল'বলৈ আহিছোঁ কনষ্ট্ৰাকশ্যনৰ ড্ৰোন শ্বট
কলাক্ষেত্ৰৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া ধুনীয়া দুইফালে পথাৰ আছে মানে এই পথাৰ ৰাস্তাটোৰে আমি আহি আছোঁ বিতুপন দাক অলপ ফুৰাম বুলি আনি আছোঁ মই চেঁচাখন দেখাম বুলি লৈছোঁ চেঁচা চাম প্ৰিন্স আছে আৰু পোচান আছে শিমলুগুৰি গৈ আছোঁ শিমলুগুৰিৰ পৰা চেঁচা সোমাই যাম চেঁচাটো আৰু পূৰা আপুনি বৰফ হৈ যাব চেঁচা পূৰা নামেই হৈছে চেঁচা তো আহি পাই গ'লোঁ চেঁচা আৰু আজি ৱেডাৰটো মজা ভিউটো মজা লাগিছে মানে আজি লৈ যাম বিতুপন দাক পুৰা চেঁচা ঘূৰাই আনিলো চেঁচা চাই আহিলো যথেষ্ট ভাল লাগিলে জেগাটো ধুনীয়া খালি আজি অলপ বৰষুণৰ বতৰ আছিলে সেইকাৰণে বেছি দেৰি থাকিব নোৱাৰিলো আমি ঘূৰি আহিলো এতিয়া আমি যাওঁ বিতুপন দাক পুৰা বাই বাই দিছো বাইকটো লওঁ আৰু মটৰ লগত বাকী লগ পাই আছো অ'কে বাই বাই তো চেঁচাৰ পৰা আহি পাই গ'লোঁ এতিয়া ঘৰত যাব লাগে ভবা নাছিলোঁ বিতুপন দাক লগ পাই যাম বুলি বিতুপন দাক অলপ ঘূৰাই দিলোঁ চেঁচা আহি পোৱা নাই তেওঁ ভিডিঅ' দিব বাৰু পাছত আকৌ আহিলে আজিতো ভিডিঅ' তেওঁ বনোৱা নাছিলে মানে তেওঁ কিবা বেলেগ পাৰ্চনেল কামত আহিছিলে তো বাকী গাইজ ভিডিঅ'টো কেনেকুৱা জনাবা ইমানো খাছ নহ'ল বাৰু আজি ভিডিঅ'টো ভিডিঅ' কিয় লেট হৈ আছিলে মই সেইখিনি ক'লোঁ কেতিয়াবা যিমান পাৰোঁ কণ্টিনিউ কৰি আহিব ট্ৰাই কৰিম বাইক ভাল হৈ গ'ল যেতিয়া বাই বাই গাইজ নেক্সট ভিডিঅ' আকৌ লগ পাম তো এতিয়া আমি কলাক্ষেত্ৰৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া বিতুপন দাক অলপ ফুৰাবৰ কাৰণে লৈ আহিছোঁ আমি